ডক্টর দীপেন বৰা এজন ভাল মানুহ তেওঁৰ বিৰুদ্ধে চক্ৰান্ত কৰা হৈছে ইয়াত কেৱল ডক্টর দীপেন কুমার বৰা ইয়াত চিকিৎসা আগবঢ়ায় একমাত্র ডক্টর তেখেতেই আছে আজি তেখেত কিয় ষড়যন্ত্ৰ বলি হ'ব লগা হৈছে আৰু এটা কথা চাওক মানুহ তেখেত এজন মানুহ ডক্টর তেখেত এটা উপাধি তেখেত এজন ডক্টর হ'ব পাৰে কিন্তু তেখেত এজন মানুহ হিচাপে তেখেতৰ দৈহিক কিছুমান কাম থাকিব পাৰে পাচাব পায়খানাৰ পৰা ধৰি বিভিন্ন তেখেতৰ টোপনি কি নাহিব নেকি তেনেকুৱা তেনেকুৱা এটা সংক্ৰান্তত তেখেতে অকণমান সময় তেখেতৰ চকীখনৰ পৰা আঁতৰি যোৱাৰ ক্ষেত্ৰত এনেধৰণৰ কিছুমান কুচক্ৰয় তেখেতক যি এক অৱস্থালৈ লৈ গৈছে কালি মই যিটো ভাবিছোঁ তেখেতক মানসিকভাৱে নিৰ্যাতন কৰা হৈছে বঙালমৰা 30খন বিচনাযুক্ত চৰকাৰী চিকিৎসালয়ৰ চিকিৎসক দীপেন বৰাৰ সমৰ্থনত ওলাই আহিল বহুজন ছাৰে ইমাৰ্জেঞ্চি কিবা এটা হ'লেই পটাপট ছাৰে চাই দিয়ে ছাৰৰ কোনো মানে য'তে থাকক ছাৰ আহিবই ছাৰে চাই দিব আজি দুবছৰ ধৰি আমাৰ ল'ৰাটো ছাৰৰ কাৰণে জীয়াই আছে লখিমপুৰৰ পৰা আমাক ডিব্ৰুগড়লৈ পঠাইছিলে ল'ৰাটোলৈ কিন্তু আমি সামৰ্থ্য নাই কাৰণে নিব নোৱাৰিলোঁ কিন্তু ছাৰে ডিব্ৰুগড়ৰ পৰা ডক্টৰ মতাই আনি আমাৰ ল'ৰাটো চাই এতিয়া ল'ৰাটো সুস্থ হৈ আছে তেখেতৰ কাৰণে সময়মতে আমি কিন্তু যিদিনা আহিছোঁ সেইদিনা পাওঁৱেই ছাৰে সোমবাৰে বহোঁ বুলি কৈছে সোমবাৰে পাইছোঁ যিকেইটা বাৰত ছাৰ থাকে তেখেতক আমি পাওঁ ৰোগীক তেখেতে ইয়াতে চিকিৎসা কৰি পেলাই উন্নত চিকিৎসাৰ বাবে তেখেতে লখিমপুৰ মেডিকেল কলেজলৈ পঠিয়াবলগীয়া হ'ল তেখেতৰ নিজৰ প্ৰাইভেট গাড়ী দি পেলাই ইয়াৰ পৰা পঠিয়াইছে তেখেতে ইয়াৰ পৰা যিখিনি চিকিৎসা কৰিবলগীয়া তাত ফোন কৰি ডক্টৰ ব্যৱস্থা কৰি দিছে ইমানখিনিলৈ কৰে আজি ডক্টৰ দীপেন কুমাৰ বৰাই বঙালমৰা চিকিৎসালয়তে নহয় মানুহৰ ঘৰলৈ মাতিলেও তেখেতে ৰাতি 12টা 1টা বজাত গৈ পেলাই চিকিৎসা কৰাৰ উদাহৰণ আমাৰ ইয়াত বহুত আছে আৰু মই এটা কথা আজি সজোৰে উত্থাপন কৰিব বিচাৰিম যে ডক্টৰ দীপেন কুমাৰ বৰা আমাক ইয়াত লাগিবই তেখেতে যি চিকিৎসা আগবঢ়াই আছে আজি এজন অসমীয়া হিচাপে আমি গৌৰৱান্বিত আজি অসমত অসমীয়া ডাক্তৰ হিচাপে দীপেন কুমাৰ বৰাই আজি বঙালমৰাত যি চিকিৎসা চলাই আহিছে সেই চিকিৎসা আমাক লাগিবই এদিনৰ পূৰ্বে চিকিৎসক দীপেন বৰাই চৰকাৰী চিকিৎসালয়ৰ পৰিৱৰ্তে ব্যক্তিগত চেম্বাৰত ৰোগী চোৱাৰ অভিযোগ উঠিছিল অভিযোগ উঠিছে বহুত সময় ধৰি আপুনি নাই ডিউটিত কি ক'ব ছাৰ এই সন্দৰ্ভত পূৰ্বতো আপোনাৰ ওপৰত বহুত অভিযোগ থাকে আপুনি নাথাকে সময়ত নাথাকে কৰ্তব্যত আপোনাৰ কৰ্তব্যত গাফিলতি কৰাৰ পূৰ্বতো অভিযোগ আছে বহুত কিবা এটা মতামত দিয়ক ছাৰ আজি চিকিৎসকগৰাকীৰ সমৰ্থনত ওলাই আহিল বহুজন মই নিজে আজি 12 বছৰ এইজন ডাক্তৰৰ ট্ৰিটমেণ্টত আছোঁ মোৰ এনজাইটি হৈছে মোৰ ষ্ট্ৰোক হৈ এটা ভাল সম্পূৰ্ণ শেষ হৈ গৈছে তাৰপিছতো সেইজন এই ডাক্তৰজন নোহোৱাহেঁতেন হয়তো মই আজি জীয়াই নাথাকিলোঁ ময়ে নহয় বহু ব্যক্তি জীয়াই নাথাকিলে হয় ব্যুৰ' ৰিপৰ্ট লখিমপুৰ টুডে'